নরেন্দ্র মোদীয়ে কি কৈছে কক নরেন্দ্র মোদী ডাঙরিয়ে কৈছে বলে যে গুরুজনা শ্রীমন্ত শঙ্করদেৱে ব্রিটিশের লগত যুদ্ধ করে শহীদ হয়েছে বলে এটা অপমান করা হয়েছে দুজন মুখ্যমন্ত্রী মানে হিমন্ত বিশ্ব শর্মা এজন আর সর্বানন্দ সোনোয়াল এজন নমস্কার, সৎ মই নবজ্যোতি কলিতা, আপোনালোকে চাই আছে পি আই নিউজ। এতিয়া নির্বাচনী বতর, প্রতিটো রাজনৈতিক দলরে বিভিন্ন ধরনের সংগীত, কি কংগ্রেস কি বিজেপি কি রাইজর দল কি এজেপি, কোনো পিছপৰা নাই। ইতিমধ্যে কংগ্রেসৰ পৰা প্রিয়ংকা গান্ধী আৰু বিজেপিৰ পৰা অমিত শাহ আৰু জে পি নাড্ডাও উপস্থিত হৈছেহি অসমত। প্ৰতিজনে অসমখন সোণৰ কৰে, প্ৰতিজনে অসমৰ দুখীয়া মানুহৰ দুখ বুজে। কিন্তু আজিৰ ৰাজনৈতিক প্ৰেক্ষাপটত মই দুজন বিশেষ ৰাজনৈতিক নেতাৰ আজিৰ দিনটোত মন্তব্য কিছুমান চৰ্চা কৰিম। প্ৰথম সেই ৰাজনৈতিক নেতাজনৰ নাম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু দ্বিতীয়জন হ'ব হাগ্ৰামা মহিলাৰী। প্ৰথমে মই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগলৈকে আহিম। অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিখন ৰাজনৈতিক সভাত যেতিয়া মন্ত্ৰীগৰাকীয়ে যায়, পাঁচটা মূলত বিষয় হিচাপে লৈ লৈছে আৰু বিষয়বিলাকৰ ভিতৰত মূল ইছ্যু হিচাপে এটা বিষয় লয় আজমল, দ্বিতীয়তে বিষয় হিচাপে লৈছে অৰুণোদয় আঁচনি, অসমৰ সামগ্ৰিক উন্নয়নৰ কথা কোৱা বাদ দিছে অসমৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কাৰণ প্ৰভাৱশালী মন্ত্ৰীগৰাকীয়ে জানে অসমৰ সামগ্ৰিক উন্নয়নৰ কথা ক'লে, সস্তীয়া কথা নকলে তেতিয়াহ'লে ৰাজনীতি পাতল হৈ বা মূল্যবোধৰ ৰাজনীতি হৈ পৰিব অসমত। কাৰণ মূল্যবোধৰ যদি কথা কোৱা হয়, গতিকে যিমান পাৰি সিমান সস্তীয়া আৰু পাতল মন্তব্যৰে ৰাজনীতি কৰা আৰম্ভ কৰি দিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। মই এইকাৰণে কৈছোঁ, কলেজীয়া পঢ়া ছাত্ৰ ছাত্ৰীসকলক বুলেট দিব, অৰ্থাৎ ডেকাসকলৰ যেতিয়া ইয়ং ষ্টেজ হয় মনোবিজ্ঞানী অনুসৰি, অৰ্থাৎ চাইক'লজি ৰেকৰ্ডিংটো চাইক'লজি অনুসৰি, ডেকা বয়সতে আটাইতকৈ ভুল বা বিভিন্ন ধৰণৰ উশৃংখলজনিত কাৰণ কাম কৰাৰ সম্ভাৱনা থাকে। আৰু সেইটো বয়সতেই অসমৰ শিক্ষা তথা বিত্ত তথা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এখন বুলেট দিব বিচাৰিব ছাত্ৰ ছাত্ৰীসকলক। কিন্তু সেইসকল ছাত্ৰ ছাত্ৰীক সংস্থাপনৰ কথা কোৱা নাই, সেইসকল ছাত্ৰ ছাত্ৰীক স্কিল এডুকেশ্যনৰ কথা কোৱা নাই, সেইসকল ছাত্ৰ ছাত্ৰীক ডিজিটেল ইণ্ডিয়াত কেনেধৰণে গাঁৱে ঘূৰে ৱাইফাই পাব, ইণ্টাৰনেটৰ সুবিধা হ'ব, সেই কথা কোৱা নাই। কাৰণ এইখন চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰীগৰাকীয়েও জানে, কাৰণ যেতিয়া 2016 চনৰ নিৰ্বাচনৰ যি ঢৌ আছিল পৰিৱৰ্তনৰ নামত, আকৌ এবাৰ মোদী চৰকাৰ বা আকৌ এবাৰ বিজেপি চৰকাৰ, সেই সময়ত স্কিল ইণ্ডিয়া, ডেভেলপ ইণ্ডিয়া, মেক ইন ইণ্ডিয়া, মেক ইন আসাম, এনেকুৱা ধৰণৰ কিছুমান প্ৰতিশ্ৰুতি দিছিল। কিন্তু এই প্ৰতিশ্ৰুতিসমূহ পৰ্যায়ক্ৰমে কোনো এটা সম্পূৰ্ণ নহ'ল, যাৰ ফলস্বৰূপে এইবাৰ চাচামামাৰ ৰাজনীতি আৰু বিশেষভাৱে ছাত্ৰীসকলৰ বাবে স্কুটি আৰু স্নাতক পৰ্যায়ৰ আৰু স্নাতকোত্তৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বুলেট এটা মাধ্যম হিচাপে লৈ লৈছে। আৰু আমাৰ অসমৰ যিহেতুকে জনসাধাৰণ আৱেগিক, খুব আৱেগিক, গতিকে আৱেগিকভাৱে জনসাধাৰণক পুনৰবাৰ আৱেগিক কিছুমান সহজ সৰল কথা কৈ মূল্যবোধৰ কথাক বাদ দি মন্ত্ৰীগৰাকীয়েও কৰি গৈছে এনেকুৱা ধৰণৰ সস্তীয়া ৰাজনীতি। কেইটামান অংশ দেখাই লৈছোঁ আপোনালোকক। তাতকৈ ডাঙৰ কথা, আই মাতৃসকলে গ্ৰুপত টকা ধাৰ লৈছে নহয় বেংকৰ পৰা, লৈছে নে নাই? বন্ধন আহে আৰু কত কত ৰামধেনু সোণধেনু কত কি আছে নহয়। মই আপোনালোকক এটা অনুৰোধ কৰিম যে আৰু 26% লোন নল'ব, কিন্তু আজিলৈকে যিখিনি ল'লে
সেইখিনি ঘূৰাই মই দি দিম, চৰকাৰে দিব, আপোনালোকে ঘূৰাই দিব নালাগে। হব, যাৰ যাৰ ভাল লাগিছে একবাৰ নাচি দিয়ক, একদম ঘূৰাই পাবই, ঠিক আছে? আজিৰ পৰা আৰু ইনষ্টলমেণ্ট ইনষ্টলমেণ্ট নিদিব, আৰু ক'লে ক'ব হিমন্ত বিশ্ব শৰ্মাই দিব হাক দিছে বুলি। হব, আজিৰ পৰা আৰু ইনষ্টলমেণ্ট ইনষ্টলমেণ্ট নিদিব, আৰু ক'লে ক'ব হিমন্ত বিশ্ব শৰ্মাই দিব হাক দিছে বুলি। হব, এইবাৰ আমি ডিগ্ৰী আৰু পষ্ট গ্ৰেজুৱেটত পঢ়া ছোৱালীকো আমি স্কুটি দিম। এটা ল'ৰাবিলাকে ক'ব বুলেট কালাৰ কি বুলেটৰ, রেড নে ব্ল্যাক? আই নাসি রেড নে ব্ল্যাক? তয়া তয়ে হি আগত ক কি, এই তো এই তো রেড নে ব্ল্যাক লাগে তো ব্ল্যাক। আচ্ছা জি নহক, মই লড়া বিলাককো মোটরসাইকেল দিম, কন্ডিশন এটা, পিছ পালে মাকক আৰু ভনীয়েকক হে উঠাব পাৰিব, বেলেগক নোৱাৰিব, ঠিক আছে? বেলেগক উঠালে গৈ লৰা ছোৱালী আৰু কলেজত নাযাব, গৈ বগীবিল আৰু কলিয়া ভুমুৰা পাবগৈ, হয় নহয়? শুনিলে মন্ত্ৰীগৰাকীয়ে কেনেধৰণৰ প্ৰতিশ্ৰুতি দিয়া আৰম্ভ কৰিছে, মাইক্ৰ' ফাইনেন্সৰ প্ৰসংগ আহিছে। মন্ত্ৰীগৰাকীয়ে কৈছে যে যিসকল ব্যক্তিয়ে মাইক্ৰ' ফাইনেন্স লৈছে তেওঁলোকে আৰু ইনষ্টলমেণ্ট দিব নালাগে। এতিয়া মাইক্ৰ' ফাইনেন্সৰ স্বত্বাধিকাৰীসকলে বা মাইক্ৰ' ফাইনেন্সৰ লগত জড়িত থকা একাংশ কৰ্মচাৰী এতিয়া বিপাঙত পৰিছে, কাৰণ তেওঁলোকে যেতিয়া লোন লোৱা ব্যক্তিসকলৰ ওচৰলৈকে কিস্তি উঠাবলৈ যাব, তেতিয়া যেতিয়া মন্ত্ৰীগৰাকীয়ে কৈছে যে আপোনালোকে আৰু কিস্তি দিয়াৰ প্ৰয়োজনেই নাই, কাৰণ সেই কিস্তি মন্ত্ৰীগৰাকীয়ে দিব, কিন্তু আজিৰ পৰা কিয় নিদিয়ে? মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ এটা প্ৰলোভনৰ টোপ দিছে, যাৰ ফলস্বৰূপে যি দুই চাৰিজন ল'ৰা ছোৱালীয়ে মাইক্ৰ' ফাইনেন্সৰ জৰিয়তে সংস্থাপন হৈ আছিল তেওঁলোকৰো এতিয়া সংস্থাপনৰ বাট বন্ধ কৰি দিছে, এক ডাঙৰ নিমিলা অংকত পেলাই দিছে কি কংগ্ৰেছ কি বিজেপি। আৰু বিশেষভাৱে এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰসংগ আৰু সুকীয়া হৈ পৰিছে মাইক্ৰ' ফাইনেন্সৰ ওপৰত। তেখেতে ক'ব বিচাৰে যে যিসকলে মাইক্ৰ' ফাইনেন্সৰ লোন লৈছে তেওঁলোকক সম্পূৰ্ণৰূপে সেই লোনসমূহ ৰেহাই দিব মন্ত্ৰীগৰাকীয়ে। এইবাৰ আহিছোঁ হাগ্ৰামা মহিলাৰীৰ প্ৰসংগ, বিশেষভাৱে মিত্ৰজোঁটৰ অন্যতম ষ্টাৰ কেম্পেইনাৰ হাগ্ৰামা মহিলাৰী। গোলাঘাটত হাগ্ৰামা মহিলাৰীয়ে কৈছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক কেৰিয়াৰ তেতিয়াই বন্ধ শেষ হৈ পৰিছে যেতিয়া বিটিএডি নিৰ্বাচনত ফলাফলত পিএফৰ বেয়া হৈছে, অৰ্থাৎ নিৰ্বাচনী ফলাফলৰ পিছত যি ৰিজাল্ট হ'ল, আৰু এই ৰিজাল্টৰ পিছতেই হাগ্ৰামা মহিলাৰীয়ে ক'ব বিচাৰে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক কেৰিয়াৰ শূন্য। আকৌ আপোনালোকে শুনি আমোদ পাব যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক শিষ্য হিচাপে মানি লয়, অৰ্থাৎ গুৰু হাগ্ৰামা মহিলাৰী। অৰ্থাৎ হাগ্ৰামা মহিলাৰীয়ে ক'ব বিচাৰে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেখেতৰ শিষ্য, গতিকে শিষ্যজনে ইয়াৰ পিছত তেখেতৰ ৰাজনৈতিক কেৰিয়াৰ কি হ'ব পাৰে গুৰুৱে জানিছে, আৰু পৰৱৰ্তী পৰ্যায়ত বিদেশত গৈ থাকিব বোলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই মন্তব্য হাগ্ৰামা মহিলাৰী হাগ্ৰামা মহিলাৰীয়ে ক'ব বিচাৰে যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে শংকৰদেৱ সম্পৰ্কত কোনো ধৰণৰ জ্ঞান নাই, যাৰ ফলস্বৰূপে ব্ৰিটিছৰ লগত যুদ্ধ কৰাৰ প্ৰসংগ কথা উল্লেখ কৰিছিল। কি কৈছিল হাগ্ৰামা মহিলাৰীয়ে আপোনালোকক শুনাই লৈছোঁ। মুঠৰ ওপৰত ৰাজনৈতিক নেতাসকলৰ মন্তব্য এতিয়া আপোনালোকক আমোদ দিছে, আৰু বিভিন্ন অঞ্চলত বিভিন্ন ধৰণৰ গানেৰে এতিয়া আপোনালোকক বিভিন্ন ধৰণৰ আমোদ প্ৰমোদৰ এটা সময়ো আপোনালোকক দিছে। মই হাগ্ৰামা মহিলাৰীৰ মন্তব্য আপোনালোকক শুনাই লৈছোঁ। নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়ে কৈছে বোলে যে গুৰুজনা শ্ৰীমন্ত শংকৰদেৱে ব্ৰিটিছৰ লগত যুদ্ধ কৰি শ্বহীদ হৈছে বুলি কৈছে, এইটোতো অসমান কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মা এতিয়া পৰাই শেষ, সেইদিনা বি টি চি ইলেকশ্যনৰ ৰিজাল্টৰ পৰাই শেষ হৈছে। মই হিমন্ত বিশ্ব শৰ্মাৰ গুৰু, এই শিষ্য, মই সেই দীক্ষা দিছোঁ তাক ৰাজনীতিত, যাব এক নম্বৰ যাব যাব। এই প্ৰমোদ বড়োৰ নাম নল'বি, এইবিলাক সৰু মৰু। অসমত অসমত কোনে মুখ্যমন্ত্ৰী হ'ব সেইটো আমাৰ মাজত আলোচনা হ'ব, ৰিজাল্টটো আহিব দিয়ক 2 তাৰিখ মে পিছত আমি আলোচনা কৰিম। আলোচনা গোলাঘাট পিকনিক কিবা হ'ব নেকি? কিবা গোলাঘাট সমষ্টিত আমাৰ বিজয় উৎসৱ হ'ব বিতোপন হাজৰিকা শইকীয়া ডাঙৰীয়াৰ কাৰণে। কেলৈ নাপাব? আমি দিম না, আমি দিম।
প্রথম ফেসত মহাজোট হিসাবে কমেও বিশটা বেশি হব পারে কোন কোন সমষ্টি মই কম বরসলা ঢেকিয়াজুলি ইয়ার পিছন রাঙাপাড়া সটিয়া বিফুরিয়া বিশ্বনাথ মনত আছে আর কি বিশ্বনাথের পিছন গহপুর গোলাঘাট গোলাঘাট বড়পথার মাজুলি তো সিএমর সমষ্টি হয় ইয়াত বারে বারে প্রাইম মিনিষ্টার আহি আছে বারে বারে হোম মিনিষ্টার আহি আছে তারপরে ভিতর কিবা একটা আছে রঞ্জিত দাস আর হিমন্ত বিশ্ব রঞ্জিত দাস তো এনে হারি আছে মুখ্যমন্ত্রী আর পড়লে হিমন্ত বিশ্ব শর্মা আসবে ইয়াতে প্রচার চলাবলে আহিব দিয়ক না মই অহার পিছত কোনবা প্রাইম মিনিষ্টার আহিলেও একো কাম নাই দুজন মুখ্যমন্ত্রী হব মানে হিমন্ত বিশ্ব শর্মা এজন আর সর্বানন্দ সোনোয়াল এজন এতিয়া এই গভর্নমেন্টও ভাঙিব দুই তারিখ মে নরেন্দ্র মোদিয়ে নরেন্দ্র মোদী ডাঙরিয়ে কৈছে বলে যে গুরুজনা শ্রীমন্ত শঙ্করদেবে ব্রিটিশের লগত যুদ্ধ করে শহীদ হয়েছে বলে এটা তো অপমান করা হয়েছে দুজন মুখ্যমন্ত্রী হব মানে হিমন্ত বিশ্ব শর্মা এজন আর সর্বানন্দ সোনোয়াল এজন নমস্কার, মই নবজ্যোতি কলিতা, আপোনালোকে চাই আছে পি আই নিউজ। এতিয়া নির্বাচনী বতর, প্রতিটো রাজনৈতিক দলরে বিভিন্ন ধরনের সংগীত, কি কংগ্রেস কি বিজেপি কি রাইজর দল কি এজেপি, কোনো পিছপরা নাই। উদ্যোগীকরণ হল তৈল ক্ষেত্রত বিনিয়োগ,